স্বাগতম স্বাগতম স্বাগতম। আপোনালোকৰ বিহু বাৰু কেনেকুৱা হ'ল? নিশ্চয় ভালকৈ বিহুটো পাৰ হৈছে। আহক, আজিৰ এই তাৰিখত আপোনালোকলৈ আগবঢ়াইছোঁ ৰঙিলী বিহুভিত্তিক ভিডিঅ' ছবিখনৰ এই কাহিনীটো। যদি ভাল পায় তেতিয়াহ'লে লাইক নিশ্চয় কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব এতিয়াও কৰাই নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি টিলিঙাটো বজাই দিব, আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহক, আজি আগবঢ়াইছোঁ ৰঙিলীৰ এই কাহিনীটো। তোর পর উপায় নাই, বারু যাম, কিন্তু সোনকালে আহিব। এই যাম আর এই বল না, যে বিচাৰি যাওঁ আৰু ক'ব পৰা নাই দেই। কিয় ভয় কৰিছ নেকি? আহ, একো নহয়। ঐ, সঁচা কথা কচোন, তই কাক বিচাৰি যাওঁ? বলচোন, দেখিবি নহয়। উফু, পাইছো ৰ। কিয়? মানুহটো ক'তনো? মনে মনে থাক। ঐ, তই এইবিলাক কি ধেমালি কৰিছ? তই মনে মনে থাকচোন, আজি তাক এসেকাত দিহে এৰিছো। চুপতি কৰিবলৈ মানুহ নাপালি তহঁতে? চালা, কচু কটা দিম বাপেকে, গম পোৱা নাই। ঐ, সেইটো দেখোন নবীনকাই মাত। অঁ, তই এতিয়াহে গম পালি, মনে মনে থাকচোন। চুপতি কৰিবলৈ মানুহ নাপালি আৰু। হেৰতুক চুপতি মাৰিবলৈ অহা নাই। কথা নকবি, এই ভদুপীয়াখন এলেহে বুলিনো কিডাল দৰকাৰ পৰিছে? দৰকাৰ আছে কাৰণেহে আহিছো। যা, ঘৰলৈ যা। বেলেগ মানুহ দেখিলে মোক কি বুলি কওঁ বাৰু? মোৰ বস্তুটো কি কৰিলি? কি বস্তু? কি বস্তু? আজি আকৌ মনত পেলাই দিব লাগিব নেকি? লাগিবতো, পাহৰিলেতো মনত পেলাই দিব লাগিব। মোক দাখন দেচোন। আৰে, কি কৰ তই? দাখন দেচোন ৰঙিলী, দে বুলি কৈছো নে? দে, মোক দাখন দেচোন, বাধা দিবি ৰঙিলী। কি কৰ তই, দাখন দে।
মই গম পালো দে, কই মিছা দেখোন বইলাম মই। ঐ শুনচোন, আজি ৰাতি ঘৰলৈ যাওঁ, লৈ যাম, ৰাতি বনাই থম, হ'ব। চাবি কিন্তু কাইলৈ বৈ লাগিব, নহ'লে মই বিহু বন্ধ কৰিম। ঠিক আছে তই নিশ্চিন্ত থাক, তহঁত যাগৈ যাগৈ যা মা যা। ঐ ৰঙিলী, যাওঁগৈ বল, বহুত দেৰি হৈ গ'ল, পিতায়ে নহ'লে গালি পাৰিব। ৰঙিলী নহয়নে, ক'ৰ পৰা আহিলি, কেতিয়া কি? অ ৰিপুণ্ডা, এনেই অলপ ওলাই গৈছিলোঁ, আপুনি কেতিয়া আহিলে? আজি এসপ্তাহমান হ'ল। কেইদিনমান থাকিবনে? অঁ, মই তহঁতৰ লগত বিহু মাৰি যাম বুলি ভাবিছোঁ, বেয়া পাবি নেকি? কিয় ৰঙিলী, তই দেখোন মনে মনে আছ। নাইতো, তহঁতৰ বিহুত মোক এবাৰ ল'বিনে? আহিব আকৌ। ৰিপুণ্ডা, আমি ওলাই যোৱা বহুত দেৰি হৈ গ'ল, হয় নেকি? আমি যাওঁ, আমাৰ ঘৰলৈ আহিব। যাম দে কেতিয়াবা এদিন। ঠিক আছে, আহিছোঁ। আহিছো মোক দুখ দি কথা কৈ নাথাকিব। কিয় নকম হে, দিনৰ দিনটো ছোৱালী কলৈ যায়, কি কৰে খবৰ ৰাখা। মেট্ৰিকৰ পৰীক্ষাটো শেষ হবলৈহে পালে, তাই গাত সেই বিহু লাগিলে। তুমি যিয়েই নোকোৱা, এইবাৰ ঘৰলৈ অহা আলহী মই খেদি পঠাব নোৱাৰো। জীয়েকক ধৰি বান্ধি লগতে দি পঠিয়াব তেনেহ'লে। অঁ, তোক এই মৌজাদাৰ পুতেক জোঁৱাই হিচাপে পোৱাটো তোমাৰে সৌভাগ্য নহয় জানো। সেই দেখাই শুনাই পঢ়াই শুনাই তাকতো বেয়া বুলি ক'ব নোৱাৰি। এই কোনেনো বেয়া বুলি কৈছে, আপোনাৰ ছোৱালীয়েহে একো কামকে নাজানে। তাৰ দোষত মোৰ নে তোমাৰ? অঁ চব মোৰেই দোষত, আপুনি যি ভাল লাগে তাকেই কৰক, মই জানোৱেই তোৰে ন। এটা সামান্য কথা এটা ক'ব পৰা নাই, আচলতে কি জানো? কি? তোৰ আচলতে সাহসেই নাই। পিছে তোৰ ৰঙিলীৰ লগত সদায় দেখোন চাহ তোৰ দৰে পিছে পিছে ঘূৰি ফুৰ, আজিলৈকে দেখোন একো ক'ব পৰা নাই, কিয়? তাই মনটো আজিলৈকে বুজিবই নোৱাৰিব, বহুদিনেই কম কম বুলি ভাবি সাহসে কৰিব নোৱাৰিব, আৰু তাইও যিজনী কোন মুহূৰ্তত কি কৰে ক'বই নোৱাৰা। তই যে কেতেকীক ভাল পাৱ সেইটো কিন্তু মই ক'ব পাৰিম। নেলাগে শুনাই, সেইকণ উপকাৰ তুমি মোক নকৰিলেও হ'ব। হয়নে? হয়, দুয়োযোৰা পাব যোৰা। নিশ্চয় নিশ্চয়, বন্ধু ব'লা যাওঁ এতিয়া। ক'লৈ? এডাল আগলি বাঁহৰ সন্ধান কৰোঁগৈ। অ' গগনা, আগলি বাঁহৰে লাহৰি গগনা, ঐ বহি তাঁতৰ পাতত বাম, আহে কি নাহে ঐ মোৰে শুনছে নাই, ঐ ঐ চিৰি পাতি মঙল খনচা। তোমাৰ লাহৰিৰ কাৰণে বন্ধু বৰজনা মাৰিছো। ও যোৱা বেলি বিহুতে গগনা খুজিলো, বেলিও নিদিলা সাজি, তোমাৰে গগনা মোকে ঐ নেলাগে, ঐ দিয়া গৈ সিজনীক সাজি। হয়নে? বলা বলা। Thank you.
তই কাণেৰে নুশুন নেকি? ইমান দেৰি প্ৰতিলিংগা বজাই আছ, কি কৰি আছিলি? তোৰ হাতত চাইকেল, গুড পালি আনিছো আৰু কৰবাৰ পৰা, তোক কিয় নহয়? মানে চাইকেলখনতো নিজে আহিব নোৱাৰে, তাকেহে চিন্তা কৰিছো। মই ঠেলি আনিছো। তই ঠেলি আনিছ? হাঁহিব নালাগে, বল এতিয়া। কলৈ? মোক চাইকেল শিকাবলৈ। কিয়? মোৰ লগত চাইকেল আনিছি ভিনদেউ বুলি কৈ আমনি লাগিলে নেকি? অঁ, নিজে চলাম এইবাৰ। চাইকেল গ'ল ভাবি ভিনদেউৱে দিব। যা যা, তেনেহ'লে ভিনীৰক শিকাবলৈ কবি। মোৰ ওচৰলৈ কিয় আহিছ? মই চলাব জানো বুলি ক'লো। অ' সেইকাৰণে আগতীয়াকৈ প্ৰস্তুতি, নহ'লে যে লাজ পাবি। তই যাবিনে? নাযাওঁ। তই পগলা নেকি? অ' তোক যে মই মাছ ৰাস্তা চাইকেল শিকাম, মোৰ লাজ নেলাগিব নেকি? বা ঠিক আছে, আজিৰ পৰা বিহু এৰিলোঁ, চাইকেলো এৰিলোঁ। তই কেতেকী ঘৰত দি থৈ আহিবি আৰু মোক কেতিয়াও নামাতিবি। ঐ ৰঙিলী, ঐ ঐ ৰঙিলী, শুনচোন। কি? ঐ, তই মোক কিয় ইমান জ্বলাও? ক'ব নোৱাৰোঁ, মই যাওঁ। শিকাম, কিন্তু আমাৰ গাঁৱৰ ৰাস্তা ন। ঐ ৰঙিলি, ৰঙিলি, ঐ ৰঙিলি, দেউতাৰে একেবাৰে খঙত ডিঙিৰি তোলা হৈ আছে, তোক ঘৰলৈ সোনকালে মাতিছে, তই চাইকেল শিকিবলৈ থ, তই ঘৰলৈ সোনকালে যা। ঐ হ'ব দে আৰু, আজি বহুত শিকিলি, বাপে নহ'লে মোক সুধাই নেৰিব। কেতেকী, তোৰ চাইকেল ল, কাইলৈ আকৌ লাগিব কিন্তু, আৰু তোকো ক'লো, বাকীখিনি কাইলৈ। হ'ব দে, তই যা মা, তই যা। নবীনকাই, কি হ'ল, কি ভাবিছ? নাই অ, এই ৰঙিলীজনী বিয়া হৈ গ'লে যে গাঁওখন একেবাৰে কি যাওঁ বল, বল যাওঁ। অ নবীনকাই, তই আহিলি, কচোন কিয় মাতি পঠাইছিলি? মই অকল নাযাওঁ দেই। ঐ তয়ো বল না। ধেত, মই নাযাওঁ, অকল তোকহে মাতিছে। নাই নাই নাই, মই অকল যাব নোৱাৰো দেই, তয়ো বল না। বল না, ৰহ তেনেহ'লে। দেউতাৰে কিবা ক'লে নেকি? ঘৰত নোকোৱাকৈ মোৰ লগত চাইকেলত? ঐ ৰঙিলী, ৰঙিলী চাচোন। কি একটিং কৰ, চব সময়তে ভাল নালাগে। কিয় মাতিছিল নবীনকাই? কিয় সদায় মই যাব লাগে দেখোন, এদিন আহিলে এবাৰ ক কি হ'ল। মোৰ বস্তুটো ক'ত? তালোকে এইবিলাক একটিং কৰে নেকি? দে মোৰ বস্তুটো দে। এতিয়া হ'ল,
আজিৰ পৰা মোক আৰু আমনি কৰি নাথাকিবি। নকৰো দে, আজিৰ পৰা আৰু কেতিয়াও নকৰো। কিয়? তাই দেখোন কথাবিলাক বেলেগ ধৰণে কৈছে। এইখন ল, এইবাৰ বিহুত এইখন তই লৈ নাচিবি। তই ক'ত যাবি? যামগৈ আৰু। কি কথা ক'বলৈ আহিছ তই? এইবাৰ বিহুত মোৰ বিয়া। বিয়া? অ, মোজাধৰৰ ল'ৰা ৰিপুণৰ লগত মোৰ বিয়া ঠিক হৈছে। মই বিহুত নাচিব নোৱাৰিম। ৰবিকা, তহঁতে মোক বেয়া নাপাবি। কিছুমান কথা নভবাকৈ হৈ যায়। অহা সপ্তাহত মোক আঙুঠি পিন্ধাব। মই যাওঁ নবীন গাই। সামর